আমি এটা নতুন অভিজ্ঞতা আজি আমাৰ হ'ল, অসমতে আমিয়ে অভিযোগ কৰিলোঁ পুলিচ থানাত যে আমাক ঘৰ খেদি মাৰিবলৈ আহিছে, আমাৰ বৌদ্ধিকক্ষৰ ভিতৰলৈ সোমাই আহিছে জাকিৰ হুছেইনে তেওঁৰ পুতেকক লগত লৈ আমাক ভাবুকি প্ৰদান কৰিছে মিছা অভিযোগত। সেই কথাখিনিকে তেওঁক আমি ইয়াতে থকা সময়তে আৰক্ষীক খবৰ দি আৰক্ষী মাতি আনি তেওঁক চমজাই দিলোঁ। আমি অভিযোগ দিয়া মানুহেই গৈ আজি বেল লৈ আহিবলগীয়া হ'ল। গতিকে এই ক্ষেত্ৰত আমাৰ প্ৰতিক্ৰিয়া বুলিবলৈ এইটোৱেই দিব লাগিব যে এতিয়া আপুনি অভিযোগ কৰিলেও থানাত জেলত চক্কৰ কাটিবলগীয়া হ'ব পাৰে, জেল খাবলগীয়া হ'ব পাৰে। গতিকে পৰৱৰ্তী পৰ্যায়ত আমাক বহুতে কৈছিলে যে আপোনালোকে কেছ দিয়ক, কিবা দিয়ক, কিন্তু আমি কেছ দিয়াৰ পক্ষপাতি এইকাৰণেই নহ'লোঁ। এতিয়া আমি অভিযোগ দিওঁতেই আহি বেল ল'বলগীয়া হ'ল, কেছ দিলে বা আমাৰ কি হয়, কিজানি গুলিয়াই মাৰে। গতিকে সেইকাৰণে আমি কেছ নিদিলোঁ। কিন্তু এটা কথা ঠিক যে আজি অসমত সৰ্বত্ৰে হিন্দু সুৰক্ষিত যে নহয় এই কথাটো আমি আজি কিন্তু ইয়াত প্ৰমাণ পালোঁ। কাৰণ আমি শিবিৰ চলাই থাকোঁতেই আমাক আহি জাকিৰ হুছেইন নামৰ সেই ব্যক্তিজনে আহি আমাক ইয়াত ভাবুকি প্ৰদান কৰাৰ পিছতো আমি আৰক্ষীয়ে আমাক সুৰক্ষা প্ৰদান কৰাটো দূৰৰ কথা, আৰু আমাক নি আজি দিনটো তাতে থানাত বহুৱাই ৰাখি লাষ্টত জামিনত আমি ওলাই আহিবলগীয়া হ'ল। গতিকে এইটো অতি দুখ আৰু পৰিতাপৰ কথা। এই ক্ষেত্ৰত আমি এটা নতুন অভিজ্ঞতা আজি আমাৰ হ'ল, অসমতে আমিয়ে অভিযোগ কৰিলোঁ পুলিচ থানাত যে আমাক ঘৰ খেদি মাৰিবলৈ আহিছে, আমাৰ বৌদ্ধিকক্ষৰ ভিতৰলৈ সোমাই আহিছে জাকিৰ হুছেইনে তেওঁৰ পুতেকক লগত লৈ আমাক ভাবুকি প্ৰদান কৰিছে মিছা অভিযোগত। সেই কথাখিনিকে তেওঁক আমি ইয়াতে থকা সময়তে আৰক্ষীক খবৰ দি আৰক্ষী মাতি আনি তেওঁক চমজাই দিলোঁ। আমি অভিযোগ দিয়া মানুহেই গৈ আজি বেল লৈ আহিবলগীয়া হ'ল। গতিকে এই ক্ষেত্ৰত আমাৰ প্ৰতিক্ৰিয়া বুলিবলৈ এইটোৱেই দিব লাগিব যে এতিয়া আপুনি অভিযোগ কৰিলেও থানাত জেলত চক্কৰ কাটিবলগীয়া হ'ব পাৰে, জেল খাবলগীয়া হ'ব পাৰে। গতিকে পৰৱৰ্তী পৰ্যায়ত আমাক বহুতে কৈছিলে যে আপোনালোকে কেছ দিয়ক, কিবা দিয়ক, কিন্তু আমি কেছ দিয়াৰ পক্ষপাতি এইকাৰণেই নহ'লোঁ। এতিয়া আমি অভিযোগ দিওঁতেই আহি বেল ল'বলগীয়া হ'ল, কেছ দিলে বা আমাৰ কি হয়, কিজানি গুলিয়াই মাৰে। গতিকে সেইকাৰণে আমি কেছ নিদিলোঁ। কিন্তু এটা কথা ঠিক যে আজি অসমত সৰ্বত্ৰে হিন্দু সুৰক্ষিত যে নহয় এই কথাটো আমি আজি কিন্তু ইয়াত প্ৰমাণ পালোঁ। কাৰণ আমি শিবিৰ চলাই থাকোঁতেই আমাক আহি জাকিৰ হুছেইন নামৰ সেই ব্যক্তিজনে আহি আমাক ইয়াত ভাবুকি প্ৰদান কৰাৰ পিছতো আমি আৰক্ষীয়ে আমাক সুৰক্ষা প্ৰদান কৰাটো দূৰৰ কথা, আৰু আমাক নি আজি দিনটো তাতে থানাত বহুৱাই ৰাখি লাষ্টত জামিনত আমি ওলাই আহিবলগীয়া হ'ল। গতিকে এইটো অতি দুখ আৰু পৰিতাপৰ কথা।